পুনৰ সংস্থাপন তিনিচুকীয়াত ঘোষণা কৰিছে মন্ত্ৰী জগতমোহনে। পুনৰ সংস্থাপনৰ লগতে চৰকাৰৰ সকলো আঁচনি সা সুবিধা পাব লাইকা দদিয়াবাসীয়ে। বৃহস্পতিবাৰে লাইকা দদিয়াবাসীৰ প্ৰতিবাদৰ সন্মুখীন চৰকাৰৰ সজাতি দল ৰাইজে জবাবদিহি কৰিলে মন্ত্ৰী জগতমোহনক, বিধায়ক ৰণোজ পেগু আৰু বিনোদ হাজৰিকাক। সুদীৰ্ঘ এটা মাহ ধৰি পুনৰ সংস্থাপনৰ দাবীৰে তিনিচুকীয়াৰ জানমুখত প্ৰতিবাদ সাব্যস্ত কৰি থকা লাইকা দদিয়াবাসীৰ কাষত বৃহস্পতিবাৰে উপস্থিত হৈছিল সজাতি দলটো। প্ৰতিবাদস্থলীৰ পৰা উভতি তিনিচুকীয়াৰ আৱৰ্ত ভৱনত এক সংবাদমেল সম্বোধন কৰে মন্ত্ৰী জগতমোহনে। সংবাদমেলত অতি শীঘ্ৰে লাইকা দদিয়াবাসীক তিনিচুকীয়া জাকোনৰ পাহাৰপুৰ আৰু নামফাই অঞ্চলত সংস্থাপন দিয়াৰ কথা ঘোষণা কৰে মন্ত্ৰী জগতমোহনে। লাইকাবাসী যি আমি সংস্থাপন দিবলৈ বিচাৰিছোঁ পাহাৰপুৰ আৰু নামফাই, তাতে এই পাহাৰপুৰৰ নামফাইত তেওঁলোক যাবলৈ সাজু আছে তেখেতসকলে জনালে, আৰু আমি তাৰ কাৰণে অকল তেওঁলোক গ'লেই নহ'ব, তাৰ যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ তাৰ প্ৰতিটো বিষয় আজি আমি পুংখানুপুংখভাৱে আলোচনা কৰিছোঁ। ইয়াতে তাত ৰাস্তা লাগিব, তাতে PWD ডিপাৰ্টমেণ্ট আমি লগত লৈ লৈছোঁ, তাতে APDCLৰ আমাৰ বিষয়া আছে তেওঁলোকৰ তাত বিজুলী যোগান, PNRD আমি তাতে PMI ঘৰৰ কথাও আমি আলোচনা কৰিছোঁ, তাতে আমি ছাপ্লাই বিভাগৰ কথা, আমি ৰেচন কাৰ্ডৰ কথা কৈছোঁ, জব কাৰ্ডৰ কথা আলোচনা কৰিছোঁ, আৰু PSC খোৱাপানী লাগিব তেওঁলোকক, বিশুদ্ধ খোৱাপানী, অনাময় আঁচনি, লেট্ৰিন, এইবিলাক সকলো যাৱতীয় ব্যৱস্থা তেওঁলোকক প্ৰদান কৰিব লাগিব। প্ৰাদেশিকীকৰণ হ'ব 19,000 শিক্ষকৰ চাকৰি, শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা। 5 ফেব্ৰুৱাৰীত চৰকাৰে প্ৰদান কৰিব নিযুক্তি পত্ৰ, নতুনকৈ নিযুক্তি লাভ কৰিব 15,000 শিক্ষকে। প্ৰাথমিক আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ত হ'ব নতুন শিক্ষকৰ নিযুক্তি। মহানগৰীৰ সৰুসজাই ষ্টেডিয়ামত হ'ব নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠান। প্ৰায় 19,000 শিক্ষকৰ চাকৰি প্ৰাদেশিকৰণ আৰু প্ৰাথমিক বিদ্যালয় আৰু হায়াৰ ছেকেণ্ডাৰী স্কুল হাইস্কুলত প্ৰায় 15,000 নিযুক্তি অহা মাহৰ 5 তাৰিখে একেলগে আমি সৰু সজাই ষ্টেডিয়ামত 35,000 নিবনুৱা ল'ৰা ছোৱালীৰ হাতত নিযুক্তি পত্ৰ আমি তুলি দিম। ক্ষমতাৰ বতা চাই দল বাগৰত অভিজ্ঞ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, এই ক্ষেত্ৰত তেওঁ অভিজ্ঞতাৰ পৰিচয় দি আহিছে। তেনে মিচিয়ৰিটি মোক নালাগে, মই সদায় ৰাইজৰ লগত থাকিম আৰু কংগ্ৰেছ দলতে থাকিম। হিমন্ত বিশ্বই বিজেপিত ক্ষমতাত নাথাকিলে বিজেপি দলত থাকিব নে নাই সেই কথা ৰাজহুৱাকৈ ঘোষণা কৰিবলৈ প্ৰত্যাহ্বান জনাইছে গৌৰৱ গগৈ। মৰিগাঁৱত মন্ত্ৰী হিমন্ত বিশ্বক এনেদৰে তীব্ৰ কটাক্ষ কৰে সাংসদ গৌৰৱ গগৈয়ে। যদি তেওঁ ক'ব পাৰে যে 1,00,000 গগৈক তেওঁ চাকৰি দিছে তো মই ভালে পাম, যদি তেওঁ 1,00,000 গগৈক স্কুটি দিছে, তেওঁলোকৰ একাউণ্টত 15,00,000 টকা দিছে, 1,00,000 গগৈ যদি তেওঁলোকৰ লগত আছে, তো কাক কাক স্কুটি দিলে, কাক কাক চাকৰি দিলে, সেই তালিকাটো দেখাই দিলে আমি সকলোৱে ভাল পাম, ময়ো তেখেতৰ লগত হৈ যাম। যদি 1,00,000 গগৈৰ ভিতৰত তেওঁৰ প্ৰমাণ ক'ব পাৰে কি কিমানক তেওঁলোকৰ ইণ্ডাষ্ট্ৰি ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত সহায় কৰিছে, তেতিয়াতো ময়ো তেওঁলোকৰ লগত হৈ যাম। সেইকাৰণে এইবোৰ সব কথা কৈ থাকিব, ওলাই থাকিব, এইটো কথাৰ ফুলজৰি এক্সপাৰ্ট, তেওঁ ওলাই থাকিব। তেওঁ মেচিয়ৰ্ড, মই কৈছোঁ না, যদি মেচিয়ৰিটি মানে ৰাজনৈতিক দল সলনি কৰা, তেওঁ আটাইতকৈ মেচিয়ৰ পলিটিচিয়ান অসমৰ। যদি মেচিয়ৰিটি মানে ক্ষমতাৰ বতা চাই দৰা, তেওঁ আটাইতকৈ মেচিয়ৰিটি পলিটিচিয়ান। মই তেনেদৰে মেচিয়ৰ পলিটিচিয়ান হ'বলৈ নিবিচাৰোঁ। মই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ পৰা মেচিয়ৰিটি চাৰ্টিফিকেট নিবিচাৰোঁ। মই চিধা চিধি মানুহ, মই এটা যি দলত আছোঁ সেই দলতে থাকিম, মই ৰাজনৈতিকভাৱে মই স্থিৰ হৈ থাকিম, মোৰ মনত অস্থিৰতা নাই। আৰু যদি তেওঁ একদম মেচিয়ৰ, তো আজিও তেওঁ কৈ দিয়ক কি আগন্তুক দিনত ক্ষমতা নাথাকিলেও যে তেওঁ বিজেপিৰ লগত থাকক, সেইটো ৰাজহুৱাভাৱে কৈ দিয়ক। মইতো চিধা চিধি মানুহ, মই কৈ দিম ক্ষমতা থাকক নাথাকক মই সদায় কংগ্ৰেছ কৰি যাম। মহানগৰীৰ বশিষ্ঠ পাথৰকচিত ভয়ংকৰ অগ্নিকাণ্ড, জুই যা গৈছে বহুকেইটা ঘৰ আৰু কাৰখানা, অগ্নিকাণ্ডত বিস্ফোৰিত হৈছে 3টাকৈ চিলিণ্ডাৰ। অগ্নিকাণ্ডত বহু লক্ষাধিক টকাৰ সা সম্পত্তি ক্ষয় ক্ষতি হোৱা দেখিবলৈ পোৱা গৈছে। জানিব পৰা হোৱা নাই কিন্তু অগ্নিকাণ্ডৰ কাৰণ, আৰু ঘটনাস্থলীত অগ্নিনিৰ্বাপক বাহিনী উপস্থিত হৈছিল, কলাত ভৰাই আৱৰি ৰাখিছিল সমগ্ৰ অঞ্চলটো। বৰ্তমান জুই নিৰ্বাপন কৰা হৈছে, অগ্নিনিৰ্বাপক বাহিনীৰ দ্বাৰা নিৰ্বাপন কৰা হয় জুই। আমি প্ৰথম আমি মন্দিৰত আছিলোঁ, মন্দিৰৰ পৰা জুই দেখি আমি আহিলোঁ, বিচাৰি বিচাৰি আহি দেখোঁ ভয়ানক জুই মানে এতিয়া জুইত মানে জাহাজ আনিছিলে হৈছে গোটেইখিনি,
ফার্নিচাৰৰ গুদাম এটা আছিল, তাতে যদি ভাড়াঘৰ কেইটামান আছিলে, গোটেই সেই জ্বলি শেষে আমি আজি হেৰি ফায়াৰকেটৰ মানুহ আহিছে, পুলিচৰ মানুহ আহিছে, গোটেই চেষ্টা কৰি আছে, চেষ্টা বহুত কৰি আছে, কিন্তু তেওঁ এতিয়ালৈকে সক্ষম হোৱা নাই দেখিছে। গুদাম আছিলে, ফাৰ্নিচাৰৰ গুদাম আছিলে, ভাড়াঘৰ কেইটামান আছিলে। কৃষক আন্দোলনেৰে জড়িত অসমৰ কৃষকক আটক, দিল্লীৰ অসমৰ পৰা গৈ অংশগ্ৰহণ কৰিছিল দিনেশ দাসে। ৰাণীৰ কৃষক নেতা দিনেশ দাসক আজাৰা আৰক্ষীয়ে আটক কৰিছে। অসমৰ পৰা দিল্লীলৈ গৈছিল 13 জনীয়া এটা কৃষকৰ দল আৰু বুধবাৰে বিয়লি অসমলৈ উভতি আহিছিল এই দলটো। আৰক্ষীয়ে আটক কৰাৰ কাৰণ সন্দৰ্ভত দিয়া নাই এতিয়ালৈকে স্পষ্টীকৰণ। দিনেশ দাসক আজাৰা থানৰ পৰা লৈ যোৱাৰ তথ্য আহিছে, কিন্তু পোহৰলৈ অহা নাই দিনেশ দাসক বৰ্তমান ৰখাৰ ঠিকনা। কোভিড-19 মহামাৰীয়ে বৃদ্ধি কৰিলে পৰস্পৰ নিৰ্ভৰশীলতা। কৰোণাৰ বিৰুদ্ধে একত্ৰিত হৈ যুঁজ দিছে সমগ্ৰ দেশে। ভেকচিন প্ৰদানৰ ঘোষণাৰ পিছত পুনৰ প্ৰয়োজন হ'ব সকলোৰে সঁহাৰি। একত্ৰিত শক্তিৰে দেশৰ পৰা আমি নিৰ্মূল কৰিব লাগিব কৰোণা মহামাৰী। এই ক্ষেত্ৰত প্ৰতিটো খোজতে আপোনালোকৰ সহযোগী হ'ব নেটৱৰ্ক এফিন। এই উদ্দেশ্যে নেটৱৰ্ক এফিন আৰম্ভ কৰিছে কেম্পেইন সঞ্জীৱনী এছত অফলাইন। সকলো সুৰক্ষিত নহ'লে কোনো সুৰক্ষিত হ'ব নোৱাৰে, এই বিশ্বাসেৰে প্ৰতিগৰাকী ভাৰতীয়ৰ বাবে ভেকচিন সুনিশ্চিত কৰাৰ লক্ষ্য নেটৱৰ্ক এফিনৰ। নিৰ্বাচনৰ বাবে সাজু হৈছে ন বিজেপি বিদ্যা সিং ইলেং। মন্ত্ৰী চুমৰহাঙৰ সমষ্টিত ডিফুৰ পৰা নিৰ্বাচন খেলাৰ মন বিদ্যা সিং ইলেঙৰ। টিকেট লাভ কৰিলে জয় নিশ্চিত বুলি দাবী কৰিছে ইলেঙে। কা আন্দোলনৰ সময়ত কংগ্ৰেছ এৰি বিজেপিত যোগ দিছিল বিদ্যা সিং ইলেঙে। বকলিয়াঘাটত বৃহস্পতিবাৰে সাংবাদিকৰ আগত এই মন্তব্য কৰে প্ৰাক্তন কংগ্ৰেছ নেতাজনে। বিজেপিতে কাম কৰি আছো, কিন্তু মই যিহেতু ইলেকশ্যন খেলে সেইকাৰণে যোৱাবাৰ এম পি ইলেকশ্যন সময়তো মোৰ নাম বহুত প্ৰচাৰ কৰিলে, আৰু বিশেষকৈ আপোনালোকৰ মাধ্যম দি বহুত প্ৰচাৰ কৰিলোঁ, তাৰ বাবে ধন্যবাদ। তাৰমানে মই যে জীয়াই আছোঁ সেইটোও প্ৰচাৰ কৰা হয়, আৰু এতিয়াও ইলেকশ্যন আহি আছে, বহুতে মোক সোধে আপুনি ইলেকশ্যন খেলিব নেকি, কিন্তু ইলেকশ্যন খেলক নেখেলক মই পাৰ্টীৰ হৈ কাম কৰি আছোঁ। আৰু মই যিহেতু আগে পিছে উঠিছোঁ, যদি দলে মোক মৰম কৰে আপুনি উঠক বুলি যদি কয় তেনেহ'লে মই উঠিম এই 19 ডিগ্ৰী পৰা। গহপুৰ অসম অৰুণাচল প্ৰদেশ সীমান্তৱৰ্তী বৰপুখুৰী অঞ্চলৰ মুং খুলুং পথাৰ তথা শ্বহীদ বাকৰিত 3-দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ আৰম্ভ হৈছে নিখিল বড়ো ছাত্ৰ সন্থাৰ বাৰ্ষিক অধিৱেশন। এপছুৰ কেন্দ্ৰীয় অধিৱেশনলৈ সমাগম ঘটিছে উত্তৰ পূব ভাৰতৰ বিভিন্ন স্থানৰ পৰা অহা প্ৰতিনিধিবৰ্গৰ। 1,15,00,000 টকাৰ বাজেটেৰে আয়োজন কৰা অধিৱেশনখনিত মূল মণ্ডপত একেলগে বহিব পাৰিব 10,000 প্ৰতিনিধি। বিয়লি 4 বজাৰ পৰা আৰম্ভ হ'ব অধিৱেশনৰ মূল সভা। বিয়লি ভাগত উপস্থিত থাকিব আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য। আমি আগবঢ়াইছো এই সন্দৰ্ভত আমাৰ সাংবাদিক পলাশ ফুকনৰ এক বিশেষ প্ৰতিবেদন। হয়, গহপুৰৰ মুংখুলুং পথাৰ এতিয়া উদুলি মুদুলি হৈ আছে, কিয়নো নিখিল বড়ো ছাত্ৰ সন্থাৰ বাৰ্ষিক অধিৱেশন আজিৰ পৰা আৰম্ভ হৈছে। 29, 30 আৰু 31 জানুৱাৰী 3-দিনীয়া কাৰ্যসূচীৰে এই বাৰ্ষিক অধিৱেশনখিনি আৰম্ভ হৈছে। এই মুহূৰ্তত মোৰ সতীৰ্থই দেখাব, মই মূল মণ্ডপৰ সমীপত আছোঁ। বড়ো যুৱতীসকলে বৰ্তমান নৃত্য পৰিৱেশন কৰি আছে, কিয়নো তেওঁলোকৰ যি মূল অনুষ্ঠান 4 বজাৰ পৰা আৰম্ভ হ'ব, এক উদুলি মুদুলি পৰিৱেশে বিৰাজ কৰিছে গহপুৰৰ বৰপুখুৰী মুংখুলুং পথাৰ। হাজাৰ হাজাৰ লোকৰ ইয়াত সমাগম ঘটিব। নৰ্থ ইষ্ট ইণ্ডিয়াৰ প্ৰায় 10,000 প্ৰতিনিধি ইয়ালৈ আহিব। মোৰ সৈতে আছে উদ্যোক্তা সমিতিৰ বিষয়ববীয়া আছে, কওকচোন কেনেকুৱা আয়োজন চলিছে আপোনালোকৰ? নমস্কাৰ। হয়, বহুত আয়োজন ভালদৰে চলিছে ইয়াত। আজি 4 বজাৰ পৰা নৃত্য আৰম্ভ হ'ব। টোটেল মুঠ 150 নাচনীয়ে নৃত্য প্ৰদৰ্শন কৰিব। ধন্যবাদ। হয়, এনেদৰে মোৰ সজিত দেখাই আছে সুন্দৰভাৱে ইয়াত গীত পৰিৱেশন কৰি আছে, বাঁহী বজাইছে। হয় বাইদেউ, কওকচোন আয়োজন কেনেকুৱা চলিছে, কেনেকুৱা লাগিছে আপোনালোকৰ? হাজাৰ হাজাৰ লোকৰ ইয়াত সমাগম ঘটিব। বাইদেউ কি ক'ব, আজি ভাল লাগিছে? ক'ৰ ক'ৰ পৰা আহিব মানুহ ইয়ালৈ? হয়, এনেদৰে দেখিছে আপোনালোকে বাঁহী আচলতে 4 বজাৰ পৰা মূল কাৰ্যসূচী অনুষ্ঠিত হ'ব, ইয়াক লৈ এতিয়া ব্যাপক প্ৰস্তুতি চলিছে, কি ক'বা? মই এইটো ক'ব যে আমাৰ ইয়াত 3 দিনত এই প্ৰগ্ৰামটো লৈছে, ইয়াৰ কাৰণে আমি কৃষ্টি গ্ৰুপৰ আমাৰ খুব ভাৱ পাইছোঁ আমি। আৰু এনেই 3 দিনো আমি চলি থাকিবলৈ
এইটো খুব ভাল পাইছোঁ আৰু আমি এতিয়া আমি লাহে লাহে তিনিদিনৰ চলি যাম এতিয়া ভগৱানে যি ৰক্ষা কৰে অকণ বাঁহীৰ মাজলৈ সোমাই বাঁহীৰ সুৰৰ মাজলৈ সোমাই যাব বিচাৰিছোঁ এনেদৰে হাজাৰ হাজাৰ প্ৰতিনিধিৰ এই বৰপুখুৰী যি মুং খোলোং পথাৰ আছে তালৈ সমাগম ঘটিব এক আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰি আছে একেলগে প্ৰায় শতাধিক যুৱতীয়ে এডোখৰত এই মুহূৰ্তত নৃত্য পৰিৱেশন কৰি আছে তিনিদিন চলিব কাৰ্যসূচী ইয়াত বিধে বিধে সজাই পৰাই তোলা হৈছে ভোজনৰ ব্যৱস্থা কৰা হৈছে ভোজন কক্ষ ইয়াত প্ৰায় একেলগে 5000 মানুহে বহি ভোজন গ্ৰহণ কৰিব পাৰিব মূল মণ্ডপ প্ৰায় 10000 প্ৰতিনিধি ইয়াত অংশগ্ৰহণ কৰিব বিভিন্ন স্থানৰ পৰা অসমৰ বিভিন্ন জিলাৰ পৰা ইয়ালৈ সমাগম ঘটিব অসমৰ বাহিৰৰ ৰাজ্যৰ লোকসকল ইয়ালৈ আহিব এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে গহপুৰৰ যি বৰপুখুৰী মুং খোলোং পথাৰ এয়া মই নৃত্যৰ মাজলৈ সোমাই গৈছোঁ এক সুন্দৰ পৰিৱেশে বৰ্তমান বিৰাজ কৰি আছে কিয়নো ইয়াত 53 সংখ্যক নিখিল বড়ো ছাত্ৰ সন্থাৰ বাৰ্ষিক অধিৱেশন আজিৰ পৰা আৰম্ভ হৈছে আৰু আমি প্ৰতিটো মুহূৰ্তত দেখুৱাই যাম এই বৰপুখুৰী পাৰৰ পৰা এই নিখিল বড়ো ছাত্ৰ সন্থাৰ পৰিৱেশৰ কাৰ্যসূচী অসমীয়াৰ ওপৰত চলিছে জৈৱিক আক্ৰমণ ইনজেকশ্যন দি নিশাৰ ভিতৰতে ডাঙৰ কৰা হয় লাওৰ বেঙেনা মন্ত্ৰী হিমন্তৰ মন্তব্যৰ যোগ প্ৰত্যুত্তৰ ৰকিবুল হুছেইনৰ যদি এনেকুৱাই হৈছে তেন্তে কি কৰি আছে চৰকাৰে ইয়াৰ ফলত যদি ৰোগ বৃদ্ধি হৈছে তেন্তে স্বাস্থ্যমন্ত্ৰী হিচাপে ব্যৰ্থ হৈছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এই প্ৰতিবেদন আগবঢ়াই বিদায় এতিয়া বাতৰিৰ পৰা নমস্কাৰ খাৰপেটীয়া দলগাঁও আদি অঞ্চলৰ পৰা যিবিলাক শাক চব্জি আনো সেই চব্জিবিলাকত যি অসম্ভৱ ৰাসায়নিক বস্তু তেওঁলোকে মিহলি কৰে সি আজি আমাৰ মানুহৰ স্বাস্থ্যলৈ এক বিশাল ভাবুকি আনি দিছে অসমীয়াৰ ওপৰত চলিছে জৈৱিক আক্ৰমণ আমাৰ ওপৰত জৈৱিক আক্ৰমণ চলিছে আমাৰ ওপৰত যি ৰাসায়নিক খাদ্যৰ আক্ৰমণ চলিছে হিমন্ত বিশ্ব ব্যৰ্থ অকৰ্মণ্য স্বাস্থ্যমন্ত্ৰী বাদ পৰি আছে সকলোতকৈ ভাৰতবৰ্ষৰ পৃথিৱীৰ বিফল স্বাস্থ্যমন্ত্ৰী তেওঁই হ'ব শিৱসাগৰত স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰা বিস্ফোৰক মন্তব্যত ৰাজ্যজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ বুধবাৰে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কৈছিল ৰাসায়নিক সাৰৰ ব্যৱহাৰেৰে ভয়ংকৰ ভাবুকি আনিছে অসমীয়া জাতিলৈ দলগাঁও খাৰুপেটীয়া আদি অঞ্চলৰ পৰা চলিছে ৰাসায়নিক খাদ্য আক্ৰমণ নিশাৰ ভিতৰতে ইনজেকশ্যন দি ডাঙৰ কৰা হয় বেঙেনা ইনজেকশ্যন দি ডাঙৰ কৰা হয় ৰঙালাও পানীলাও মাগুৰ মাছ ডাঙৰ কৰিবলৈ দিয়া হয় অদ্ভুত খাদ্য ফলত অসমত বাঢ়িছে কিডনী ৰোগী বাঢ়িছে হাৰ্ট আৰু লিভাৰৰ ৰোগী খাৰুপেটীয়া দলগাঁও আদি অঞ্চলৰ পৰা যিবিলাক শাক চব্জি আনো সেই চব্জিবিলাকত যি অসম্ভৱ ৰাসায়নিক বস্তু তেওঁলোকে মিহলি কৰে সি আজি আমাৰ মানুহৰ স্বাস্থ্যলৈ এক বিশাল ভাবুকি আনি দিছে এদিন ৰাতিৰ ভিতৰতে ইনজেকশ্যন মাৰি তেওঁলোকে বেঙেনা ডাঙৰ কৰে ৰাতিৰ ভিতৰতে ইনজেকশ্যন মাৰি ৰঙালাও পানীলাও তেওঁলোকে ডাঙৰ কৰে মাগুৰ মাছ চাইনিজ মাগুৰ মাছ বুলি প্ৰকাণ্ড প্ৰকাণ্ড মাগুৰ মাছবিলাকত তেওঁলোকে অদ্ভুত খোৱা তেওঁলোকে দিয়ে যাক মই মুখেৰে ক'ব নোৱাৰোঁ কিন্তু আজি সেইধৰণে আমি খাই খাই অসমীয়া মানুহবিলাক আজি আমি এক প্ৰকাৰ বেমাৰী হ'বৰ কাৰণে গৈ আছোঁ মন্ত্ৰী হিমন্ত বিশ্বৰ এই মন্তব্যৰ তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে তেওঁৰ একালৰ সতীৰ্থ তথা কংগ্ৰেছ নেতা ৰকিবুল হুছেইনে ৰকিবুলৰ প্ৰশ্ন যদি সঁচাই এনে হৈছে বিগত 5 বছৰে শুই আছিল নেকি চৰকাৰ এনেদৰে উৎপাদন কৰা শাক পাচলিয়ে যদি দুৰাৰোগ্য ৰোগ বৃদ্ধি কৰিছে তেন্তে হিমন্ত বিশ্ব শৰ্মা পৃথিৱীৰ ভিতৰতে ব্যৰ্থ স্বাস্থ্যমন্ত্ৰী বুলিও কটাক্ষ ৰকিবুল হুছেইনৰ যদি হৈছে তেনেকুৱা তেওঁলোকৰ চৰকাৰ আছে এই চৰকাৰে 5 বছৰ শুই আছিল নেকি তেতিয়াহ'লে তেওঁ সকলোতকৈ ভাৰতবৰ্ষৰ পৃথিৱীৰ বিফল স্বাস্থ্যমন্ত্ৰী তেওঁই হ'ব যদি তেওঁৰ কাৰ্যকালত এনেধৰণেৰে কিডনী বেমাৰ বাঢ়ি গৈছে বিভিন্ন বেমাৰ বাঢ়ি গৈছে তেতিয়াহ'লে তেওঁ সকলোতকৈ ব্যৰ্থ সকলোতকৈ অকৰ্মণ্য আজি স্বাস্থ্যমন্ত্ৰী হিচাপে নোবেল প্ৰাইজ পোৱাৰ তেওঁ উপযুক্ত ব্যক্তি সেই চব্জিবিলাকত যি অসম্ভৱ ৰাসায়নিক বস্তু তেওঁলোকে মিহলি কৰে
এতিয়া রকিবুল হুসেইনৰ এনে কটাক্ষৰ উত্তৰ অনাগত সময়ত বাকপটু স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কেনেদৰে দিয়ে সেয়াহে লক্ষণীয় হ'ব।